আপুনি জানেনে ভাৰতত পোৱা প্ৰায় 80% হাপে আচলতে বিষাক্ত নহয়? আপুনি কেতিয়াবা ভাবিছেনে যে কোনবোৰ বিষাক্ত সাপ আমাৰ অসমত পোৱা যায়? 16 জুলাই বিশ্ব সর্প দিবস উপলক্ষে লৈ আহিছো আপোনালোকৰ বাবে কিছু তথ্য। হাপ নামটো শুনাৰ লগে লগে বহুতৰে বুকু কঁপি উঠে, নহয় জানো? কিন্তু মই এই মুহূৰ্তত আপোনালোকক জনাম যে আচলতে ভাৰতত পোৱা বা অসমত পোৱা 80% হাপেই বিষাক্ত নহয়। অৰ্থাৎ 80% তেনে সাপৰ দংশনৰ ফলত কোনো ধৰণৰ কোনো লোকৰ মৃত্যু নঘটে। কিন্তু হয় কিছু বিষাক্ত সাপ আছে, যেনে কিং কোব্ৰা, মনোক্লেট কোব্ৰা, বেণ্ডেড ক্ৰেইট, ব্লেক ক্ৰেইট, চালাজাৰ পিট ভাইপাৰ, এইসমূহ বিষাক্ত সাপ আমাৰ অসমত পোৱা যায়। এইসমূহ বিষাক্ত সাপ পোৱা যায় গুৱাহাটী মহানগৰীতো। কংক্ৰিটৰ গুৱাহাটী মহানগৰীত ইমান কিছু বিষাক্ত সাপ পোৱা গ'লেও অৱশ্যে আনহাতে অৰ্নেট ফ্লাইং স্নেক, চেকাৰ্ড কিলবেক অৰ্থাৎ ধৰা সাপ, ভাইন স্নেক, কেট স্নেক, কুকুৰী স্নেক, এই ধৰণৰ নন ভেনমাছ বা এনে কিছু সাপ যাৰ বিষ নাই, তেনে সাপেই অধিক পোৱা যায় গুৱাহাটী বা অসমত। আৰু সমগ্ৰ অসমৰ কথা যদি আপোনালোকক কওঁ, প্ৰতি বছৰে প্ৰায় 40,000 সৰ্পদংশনৰ ঘটনা অসমত ঘটে। আমি সাধাৰণ কিছু তথ্য আপোনালোকক উদাহৰণস্বৰূপে দাঙি ধৰিব বিচাৰিছোঁ। উদাহৰণস্বৰূপে শিৱসাগৰৰ ডিমৌ মডেল হস্পিটেলত যোৱা 2018 চনৰ পৰা 2023 চনলৈকে প্ৰায় 1450টামান সৰ্পদংশনৰ কেচেছ ৰিপৰ্ট হৈছে। ইয়াৰে 81 ব্যক্তিৰহে আচলতে মৃত্যু ঘটিছে আৰু ইয়াৰে প্ৰায় অধিকাংশই বিষাক্ত সাপৰ দংশন নাছিল। ইয়াৰে প্ৰায় 200টামানহে ঘটনা আচলতে বিষাক্ত সৰ্পদংশনৰ ঘটনা আছিল। আৰু এই হস্পিটেলখনৰ তথ্যমতে দৈনিক গড়ে প্ৰায় 5টামানকৈ ফোন কল আহে সৰ্পদংশনৰ, আৰু যোৱাটো বছৰ অৰ্থাৎ 2022 চনত গোটেই বছৰটোত প্ৰায় 570মান সৰ্পদংশনৰ কেচেছ এই হস্পিটেলখনতে ৰিপৰ্ট কৰা হৈছিল। অৰ্থাৎ অধিকাংশ হাপে খুটিলে বা হাপে দংশন কৰিলে আমি ভবাৰ ধৰণে মুহূৰ্ততে অঘটন নঘটে। ইয়াৰ বাবে আচলতে সজাগতাৰো কিছু প্ৰয়োজন। সাপ আমাৰ বাবে খুবেই প্ৰয়োজনীয়। হাপে ইক'চিষ্টেম বৰ্তাই ৰাখে বা আমাৰ পাৰিপাৰ্শ্বিকতাত সাপৰ এটা অতি গুৰুত্বপূৰ্ণ ভূমিকা আছে, যিহেতু এন্দুৰ, নিগনি আদি হাপে খায়। কিন্তু ইয়াৰ লগতে সৰ্পদংশনৰ ক্ষেত্ৰত যথেষ্ট কিছু সজাগতাৰ প্ৰয়োজনীয়তা আছে। বিশেষকৈ হাপে খুটাৰ লগে লগে বা হাপে দংশন কৰাৰ লগে লগে কেনেকৈ চিকিৎসা ব্যৱস্থা কৰা হ'ব, এইখিনি সজাগতা যদি আমাৰ হস্পিটালে বা প্ৰতিটো চুকে কোণে যদি থাকে, তেনেহ'লে সাপৰ সেই ভয় লগা ছবিখন হয়তো কিছু কমি আহিব। কোব্ৰাৰ পৰা ফেটি সাপৰ পৰা ধুৰা সাপলৈকে, হয় সাপ বুলি কোৱাৰ লগে লগে বিভিন্নজনৰ বুকু কঁপি উঠে, কিন্তু সাপ আমাৰ বাবে খুব প্ৰয়োজনীয়।